আজি এটা ভিডিওকনৰ 21 ইঞ্চি CRT টিভি আহিছে আৰু বেমাৰটো দেখিবলৈ পাইছে এনেকৈ আছে স্ক্ৰীণত হাফ স্ক্ৰীন আহিছে ওপৰ ৰুলিং আহি আছে লগতে তলতো অলপ অলপ ৰুলিং আহিছে কিন্তু তলত অলপ ঠিক আছে এতিয়া আমি চাম যে কিহৰ কাৰণে হৈছে এইটো বস্তুটো টিভিটো অন কৰি ল'লোঁ অন কৰি পিনি এতিয়া আমি ভল্টেজখিনি চাম এইটো নিশ্চয় ভাৰ্টিকেলৰ বেমাৰ হ'ব এইটো ভাৰ্টিকেলৰ নিগেটিভ 14টো এইটো পাইছে এইটো পজিটিভ 14 ইএছটি পৰা ওলাই আছে ইএছটি পৰা ডায়োড হৈ পিনি ওলায় এতিয়া এইটো ভল্টেজ চেক কৰিব লাগিব আৰু এটা 14 ভল্ট আহিছিলে যাব এইটো এই ধৰণে ডায়োড এটা থাকিব এইটো এটা ডায়োড হয় ইয়াত 14 ভল্ট অহা নাই ইএছটি বা 14 ভল্ট ওলাই আছে ডাইৰেক্ট দি কিন্তু এইডোখৰটো ওলোৱা নাই এইটো এটা চাইডত আছে এইটো চাইডত নাই ডাইৰেক্টটো বেয়া আছে ডাইৰেক্টটো সলাব লাগিব ডাইৰেক্টটো সলালে আপোনাৰ এইটো ভল্টেজটো আহিব এইটো ভল্টেজ এইটো চাইডে আছে ইএছটি পৰা ওলাই আছে কিন্তু হেৰিয়ৰ নাই এইটো ডাইৰেক্টত নাই ভল্টেজটো এইটো চাইডে এইটো চাইডে নাই এইটো পাৱাৰত আছে এই 14 ভল্ট নোপোৱাৰ কাৰণে বেমাৰটো হৈ আছে আৰু ভিডিঅ'কন টিভিত এইটো বেমাৰ প্ৰায় হয় এই ডায়েটটো প্ৰায় যায় নহ'লে ইএছটিৰ ওচৰত থকা ডায়েটটো যায় নহ'লে এইটো যায় এই এইটো ডায়েট হয় এতিয়া আমি ডায়েটটো খুলি বেলেগ এটা লগাই আছোঁ এইটো ডায়েটটো লগোৱা হৈ গ'ল এই ডায়েটটো লগোৱাৰ পিছত আমি এটা ভল্টেজটো চাম এইটো ডায়েটটো চেঞ্জ কৰি এইটো বেয়া ডায়েটটো আছিলে এই বেয়া ডায়েটটো খুলি আমি নতুন ডায়েট লগালোঁ ইয়াত এইটো জেগাত ভল্টেজখিনি জুকি চাম এবাৰ জুকি চাই টিভিটো অন কৰিম এইটো এইটো নিগেটিভ 14 ভল্ট এইটো ইএছটি পৰা আহিছে এইটো পজিটিভ 14 ভল্ট ইএছটি পৰা দুটা ওলায় +14 -14 দুইটা ইএছটি পৰা ওলাই আছে ইএছটি পৰা ওলাই ইএছটি প্ৰথম ইএছটি